কৃষক লোনৰ নামত চাপৰত ভয়ংকৰ কেলেংকাৰীৰ অভিযোগ কৃষকৰ ধন আত্মসাত কৰাৰ গুৰুতৰ অভিযোগ চাপৰ শাখাৰ অসম গ্ৰামীণ বিকাশ বেংক কৰ্তৃপক্ষৰ লগতে মতিউৰ ৰহমান নামৰ এজন দালালৰ বিৰুদ্ধে 2020 চনতেই নৌসাদ আলী গিয়াজ উদ্দিন আৰু সুলতান আলী নামৰ তিনিজন কৃষকৰ নামত ঋণ মঞ্জুৰ হয় কিন্তু সেই ঋণৰ কথা তিনিও কৃষকে গম নোপোৱাৰ কথা উল্লেখ কৰে চলিত বছৰৰ জানুৱাৰীত ঋণৰ টকা আদায় কৰিবলৈ কৃষক তিনিজনৰ ঘৰত এজেণ্ট উপস্থিত হোৱাতহে হতভম্ব হৈ পৰে তিনিও 2020 চনৰ জুলাই মাহতে একাউণ্টৰ পৰা দুটা কিস্তি গৰাকীৰ অজ্ঞাতে কোনো দুষ্কৃতিকাৰীয়ে উঠাই লয় ইতিমধ্যে ঘটনা সন্দৰ্ভত চাপৰ আৰক্ষী থানাত পৃথকে পৃথকে ভুক্তভোগীয়ে দাখিল কৰিছে এজাহাৰ আমাৰ তাৰমানে আঢ়াই বছৰ তিন বছৰ আগত এই চাপৰ গাঁৱলী বেংকত কাগজ পাতি জমা দিছিলোঁ মতিবৰৰ হাতত কেচিছ লোনৰ কাৰণে দিয়াৰ পিছত লোন দিব বুলি কাগজ পাতি জমা দিছোঁ আমি দিয়াৰ পিছত এই তল এই বাৰ বাৰ সুধি আছোঁ কয় হোৱা নাই দুই মাহমান সুধিছোঁ সোধাৰ পিছত কয় হোৱা নাই সেইকাৰণে বাদ দিছোঁ আৰু হোৱা নাই যদি আৰু কি কৰিম তিন বছৰ বাদত এই 15 দিন আগত আমাৰ ঘৰত তাৰমানে ই গেছে লোনৰ ইকোভাৰিক আছে এনে লোন লোৱা নাই কি কৰি ই কৰিবি ইকোভাৰি গেল তাৰপিছত আই বেংকত আহিলোঁ ইয়াত আহি কৈছোঁ তাই কোনো ই দিয়া না চাৰ্টিফাই দিয়া না কৈ আমাৰ লোন হৈছে নেকি এতিয়া কোৱা একো নাযায় তাৰপিছত আমি বাহিৰত যায় চেক কৰিছোঁ চেক কৰিয়া সেইটো লোন আমি হৈছে বোলে অতে আমি পাইছোঁ ইয়াতে আহি 6 তাৰিখত